নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খণ্ডীয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 18 মে'। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। SI জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে এটাৰ পিছত আন এটা ৰহস্য ফাদিল হৈছে। SI জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য উদ্ঘাটনৰ পূৰ্বে নগাঁও আৰক্ষীত বৃহৎ ৰদ বদল। 148 গৰাকী কনিষ্ঠ বল পৰ্যায়ৰ আৰক্ষীক বদলি কৰা হৈছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। মৰিকলং আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া জুনমণি ৰাভাৰ মৃত্যুক লৈ অব্যাহত আছে ৰহস্য। বিভিন্ন দৃষ্টিকোণেৰে মহিলা আৰক্ষী বিষয়াগৰাকীৰ মৃত্যুক বিশ্লেষণ কৰিছে ভিন্নজনে। জুনমণি ৰাভাক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগো উত্থাপন কৰিছে পৰিয়ালৰ লগতে একাংশই। এই সমগ্ৰ ঘটনাত খাঙুৰ খাই পৰিছে লখিমপুৰত জুনমণিৰ বিৰুদ্ধে দাখিল কৰা এজাহাৰ আৰু আৰক্ষী। জিলাখনত নকল খুনৰ বিৰুদ্ধে চলোৱা এক অভিযান। এই সকলোবোৰ খামৰি এতিয়া তদন্ত অব্যাহত ৰাখিছে CID-য়ে। আজি জেৰা চলোৱা হৈছে হৰবৰগাঁও আউটপোষ্টৰ ভাৰপ্ৰাপ্ত বিষয়া আভাজ্যোতি ৰাভাকো। SI জুনমণি ৰাভাৰ ৰহস্যজনক দুৰ্ঘটনাক লৈ সমগ্ৰ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ সময়তেই নগাঁও আৰক্ষীত চলিছে বৃহৎ ৰদ বদল। নগৰ বিভিন্ন থানা আৰু আউটপোষ্টত কৰ্তব্যৰত হৈ থকা 148 গৰাকী কনিষ্টবল পৰ্যায়ৰ আৰক্ষীক বদলি কৰা হৈছে আন আৰক্ষী থানালৈ। ইফালে জুনমণি ৰাভাৰ মৃত্যুৰ প্ৰতিদিনেই পোহৰলৈ আহিছে ন ন তথ্য। বুধবাৰে এজন যুৱকে কৈছিল যে তেওঁ প্ৰত্যক্ষ কৰিছে সমগ্ৰ ঘটনা। জুনমণিৰ ৰখাই থোৱা গাড়ীত খুন্দা মাৰিছিল ট্ৰাকে। তাৰ পিছতে খন্দান নাই প্ৰবণ দাস নামৰ যুৱকজনৰ। ইয়াৰ মাজতে পোহৰলৈ আহিছে আন এক ফোন কল। দাবী অনুসৰি এই ফোন কল এগৰাকী আৰক্ষী কনিষ্টবলৰ। ঘটনাৰ উচিত তদন্ত বিচাৰিছে তেওঁ। উল্লেখযোগ্য যে এই সমগ্ৰ ঘটনাৰ সত্যাসত্য তদন্তৰ পিছতে পোহৰলৈ আহিব। জুনমণি ৰাভাৰ মৃত্যুক লৈ সৃষ্টি হৈছিল ৰহস্যৰ। তাৰ পিছতে আৰক্ষীৰ সঞ্চালক প্ৰধান GP সিঙে তদন্তৰ দায়িত্ব দিছিল CID-ক। আন এটা খবৰ হৈছে মাতব্বৰৰ ৰূপত বিধায়ক শ্বেৰমান আলী আহমেদ মণ্ডল কংগ্ৰেছৰ সভাপতিক ঘূৰিয়াবলৈ নিৰ্দেশ দিছে দেহৰক্ষীক। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। গুলি নকৰাৰ বাবেই দেহৰক্ষীক অশ্লীল ভাষাৰে গালি পাৰিছে শ্বেৰমান আলীয়ে। জনাই আছো আজিৰ এটা ডাঙৰ খবৰ। আজি জনপ্ৰতিনিধিৰ শালীনতা অতিক্ৰম কৰি মাতব্বৰৰ ৰূপত বাগবৰৰ বিধায়ক শ্বেৰমান আলী আহমেদ পাবলগীয়া টকা বিচৰাৰ বাবে বিধায়কৰ দেহৰক্ষীক গুলি কৰাৰ নিৰ্দেশ দিছে মণ্ডল কংগ্ৰেছৰ সভাপতিক। গুলি নকৰাৰ বাবে দেহৰক্ষীক অশ্লীল ভাষাৰে পাৰিছে গালি। এই ঘটনা ঘটে অন কেমেৰাত। ঘটনাৰ বিৱৰণী অনুসৰি আজি বাগমাৰাৰ বিধায়ক শ্বেৰমান আলী আহমেদে পঞ্চায়ত গৃহ উদ্বোধন কৰাৰ পিছতেই উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে। জানিব পৰা মতে যোৱা বিধানসভাৰ নিৰ্বাচনত বাগমাৰাছৰ মণ্ডল কংগ্ৰেছৰ সভাপতি জিন্না ৰেজ্জাকুল আলমে নিৰ্বাচনৰ সময়ত 2 লাখ টকা খৰচ কৰা বুলি সদৰি কৰে। বিগত 2টা বছৰ পাৰ হৈ যোৱাৰ পিছতো টকা নোপোৱাত আজি মণ্ডল কংগ্ৰেছৰ সভাপতিজনে বিধায়কজনৰ ওচৰত পাবলগীয়া টকা বিচৰাত বিধায়কজনে খঙত অগ্নিগৰ্ভা হৈ নিজৰ দেহৰক্ষীক জনসমাজ তথা অন কেমেৰাত মণ্ডল কংগ্ৰেছৰ সভাপতিক গুলি কৰাৰ নিৰ্দেশ দিছিল। আন এটা খবৰ হৈছে আজি এক কৰুণ আৰু মৰ্মান্তিক ঘটনা সংঘটিত হৈছে। ট্ৰেক্টৰ ট্ৰলীৰ সৈতে এক ভয়ংকৰ সংঘৰ্ষ হৈছে এখন যাত্ৰীবাহী বাছৰ আৰু লগে লগেই 4 জন লোকৰ কৰুণ মৃত্যু হৈছে। ইফালে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাছখনত থকা আন 15 জনকৈ যাত্ৰী। আহতসকলক একাধিকজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে 2008 চনৰ
26 নৱেম্বৰ এই দিনটোতে মুম্বাইত খন্তাকবাদী আক্ৰমণত 300 জন লোক আহত হোৱাৰ উপৰিও প্ৰাণ হেৰুৱাইছিল 166 জন লোকে যাৰ বাবে এই দিনটোত আজিও পাহৰিব পৰা নাই দেশবাসীয়ে নাৱৰে অহা লস্কৰ ই তৈবাৰ 10 জনীয়া খন্তাকবাদী দলটোৱে মুম্বাইত প্ৰৱেশ কৰি নিৰীহ লোকৰ ওপৰত আক্ৰমণ চলাইছিল ভাৰতীয় নিৰাপত্তা বাহিনীৰ হাতত এই 10 জনীয়া দলটোৰ 9 জনে প্ৰাণ হেৰুৱাইছিল আৰু আজমল কাছাভক ফাঁচি দিয়া হৈছিল ইয়াৰ মাজতে ভাৰতবাসীৰ বাবে এক ভাল খবৰ এই ঘটনাত জড়িত থকা পাকিস্তানী মূলৰ কানাডাৰ ব্যৱসায়ী তহপুৰ জানাক আমেরিকায় ভারতলৈ প্রেরণ করার খুল্ল মেত অনুমতি প্রদান করে রানাই এই আক্রমণের পরিকল্পনার বিষয়ে জানিছিল আমেরিকা যুক্তরাষ্ট্রতে রানাক গ্রেপ্তার করা হয়েছিল ভারত সরকারে অনুরোধ মর্মে ক্যালিফোর্নিয়ার এখন আদালত তেওঁক ভারত প্রত্যার্পণের বাবে অনুমতি প্রদান করে আনাৰা খবৰ হৈছে অপেক্ষাৰ অন্ত পৰিছে আজি কৰ্ণাটকৰ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব সিদ্ধাৰামাই আনাৰা গুৰুত্বপূৰ্ণ খবৰ হৈছে প্ৰতিটো সমষ্টিক একোখনকৈ উপজিলা হিচাপে গঠন কৰি ইয়াৰ প্ৰশাসনিক মুৰব্বীক উপায়ুক্ত হিচাপে গণ্য কৰা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমক জানিবলৈ দিয়ে জনাই আছো আজিৰ এটা গুৰুত্বপূৰ্ণ খবৰ 15 মে'ৰ পৰা তিনিচুকীয়া কনভেন্স চেণ্টাৰত তিনিদিনীয়াকৈ অনুষ্ঠিত পঞ্চম উপায়ুক্ত সন্মিলনত বুধবাৰে সামৰণি পৰিছে দুদিন ধৰি উপায়ুক্তসকলৰ সৈতে হোৱা মুঠ 32 ঘণ্টাজোৰা আলোচনাৰ অন্তত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ৰাজ্যৰ প্ৰশাসন ব্যৱস্থাত ব্যাপক সাল সলনি ঘটোৱাৰ কথা ঘোষণা কৰিছে সেই অনুসৰি জিলা উপায়ুক্ত পদৰ বিলুপ্তি ঘটাই এতিয়াৰে পৰা জিলা আয়ুক্ত হিচাপে বিবেচনা কৰাৰ সিদ্ধান্ত লোৱা হয় উপায়ুক্ত সন্মিলনত প্ৰতিটো সমষ্টিক একোখনকৈ উপজিলা হিচাপে গঠন কৰি ইয়াৰ প্ৰশাসনিক মুৰব্বীক উপায়ুক্ত হিচাপে গণ্য কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সংবাদ মাধ্যমক জানিবলৈ দিছে এতিয়াৰে পৰা মাণ্ডলিক আয়ুক্ত ব্যৱস্থাটো ভংগ কৰি দিয়াৰ কথাও মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই জানিবলৈ দিছে